নানা ধৰণৰ প্ৰাকৃতিক সম্পদেৰে ভৰপূৰ অসমৰ জনগাঁথনিও বৈচিত্ৰপূৰ্ণ। যুগ যুগৰ সম্প্ৰীতিৰ এনাজৰীৰে মিলন তীৰ্থ গঢ়া অসমৰ বিভিন্ন জাতি জনজাতিসমূহৰ ভিতৰত অন্যতম চাহ জনজাতিৰ লোকসকল। বাৰেবৰণীয়া সাংস্কৃতিক জগতখনত এওঁলোকে অনবদ্য অৰিহণা যোগোৱাৰ লগতে ৰাজ্যখনৰ আৰ্থসামাজিক ক্ষেত্ৰখনতো গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আছে। অসমৰ স্বকীয় পৰিচয় তথা ঐতিহ্যক প্ৰতিনিধিত্ব কৰা প্ৰাথমিক সমলসমূহৰ ভিতৰত অন্যতম চাহ। গতিকে চাহ উদ্যোগৰ সৈতে জড়িত লোকসকলৰো গুৰুত্ব অধিক। চাহ জনজাতিৰ লোকসকলৰ জীৱন আৰু জীৱিকাৰ প্ৰতি লক্ষ্য কৰিলে দেখা যায় যে বাগানত নিৰ্দিষ্ট নিৰিখত কাম কৰিয়েই এওঁলোকে পৰিয়ালৰ ভৰণ পোষণ দিয়ে। অতিৰিক্ত উপাৰ্জন নথকা হেতুকে এওঁলোকে বাহিৰৰ জগতখনৰ সৈতে ফেৰ মাৰিবলৈ সক্ষম নহয়। বাগানত কাম কৰাৰ লগতে এওঁলোকে নিজৰ নিজৰ পিছচোতালত হাঁহ কুকুৰা পালনৰ জৰিয়তে অতিৰিক্ত উপাৰ্জন কৰি পৰিয়ালৰ উত্তৰণত বিশেষ অৰিহণা যোগাব পাৰে। আনকি উঠি অহা যুৱচামে বিজ্ঞানসন্মতভাৱে পশুপালন কৰি স্বাৱলম্বিতাৰ পথো বাছি ল'ব পাৰে। সাম্প্ৰতিক সময়ত দুই এজনে অৱশ্যে এনে চিন্তা নকৰাকৈ থকা নাই। এয়া ৰামু, কাম কৰি ভাল পোৱা এগৰাকী সচেতন, দূৰদৰ্শী তথা আধুনিক মনৰ মানুহ। ৰামুৱে নিয়মিতভাৱে বাগানত কাম কৰাৰ লগতে নিজৰ ঘৰতে কুকুৰা পালনো কৰিছে। এই কামত তেওঁক সুন্দৰভাৱে সহযোগিতা আগবঢ়াইছে পত্নী ৰাধিকাই। মুৰ্গী গিলা লেগলো কি নাই? লেগলো লেগলো সব বজাই দিলি, এখন মই জলদি জলদি যাব লাগে। আচ্ছা বলতো, এই বাজাৰ সেকোনো আনবাৰ হয় নেকি? লোকেল ৰৌ মাছ পাইলে আনবি আৰু ভালো ফুলকবি আনবি। আৰু আৰু ছেনা দুটাৰ কাৰণে মিঠাই আনবি। আৰু আৰু কোনো নালাগে। কেনে, তোকে শাড়ি বেলাজ আৰু ষ্টাইলৰ বস্তু নালাগে নেকি? মোৰ ষ্টাইল কৰা দিন গেল, শাড়ি বেলাজ সব আছে। সব টাকা খৰচ কৰে নাই দিবি, টাকা জমা করতে লাগে। নাই তো ছেনালুটাকে বড় আদমি কি রকম বানাবি? একদম ঠিক বাদ বলছি তুই, তুই তো মোর ঘরে লক্ষ্মী লাগে। রাম হয়েছে আরো। ঠিক আছে, মুই যাই। হুম যা। ও আর একটা বাদ, হ্যাঁ তুই মুরগি গিলাকে আর একবার দানা দিয়ে দিবি। দিব দিব। ঠিক আছে। রামুয়ে দৈনিক বজারত নিজৰে উৎপাদিত কুকুৰা বিক্ৰী কৰে। ৰামুৰ কুকুৰা কিনিবলৈ বজাৰত মানুহৰ ভিৰ লাগে। প্ৰায় সকলো গ্ৰাহকে ৰামুৰ পৰা কুকুৰা কিনিব বিচাৰে। গুণগত মানৰ লগতে ৰামুৰ সততা তথা সাৱলীল আচৰণৰ বাবে এয়া ৰাজু। এই বাগিচাতে জন্ম লৈ ইয়াতে ডাঙৰ দীঘল হোৱা ৰাজুৱে তেওঁৰ অতিকৈ চিনাকি বাগিচাখনৰ সৈতে আজি যেন আকৌ নতুনকৈ চিনাকি হ'বলৈ আহিছে। তুই মোকে ছাড়ি কেৰেলা চলি যাবি? মইতো তোৰ খাতিৰে যাতেলে ওলাইছি চম্পা। মোৰ খাতিৰ? হ'ব, মই কেৰেলা যাইকে ডাঙৰ একটা কোম্পানীয়ে নকৰি কৰব, বহুত টাকা কামাব। ঘূৰি আসার সময় ওই টাকা সে তোর খাতির সুন্দর সুন্দর কাপড়া আর গহনা লিয়ে আনব, তার পিছে আমরা দুজন শাদী করব,
একটা সুখের সংসার পাতব। এই আরো সাদির পিছে তোকে মুই কেরালা লই যাব। তুই কেখন আইবি, কেখন সাদি করবি? ঘরের মানুষ মোকে এতনা দিন তোর খাতে রখাই রাখবে? বেশি দিন নাই লাগে চম্পা, মুই জলদি ঘুরে আইব, তুই মোর খাতির রখবি। তুই দুসরা সঙ্গে শাদি হয়ে গেলে মুই কিরকম জিন্দা থাকবো? ময়ু তোকে ছাড়ে জিন্দা থাকতে নাই পারবো। ঠিক আছে, হবেক যাব বলছি, যখন যা ভালসে থাকবি। হুয়া কো বেলেক চক্রি লক পালে মোকে ভুলাই নাই যাবি। তুই এসব কি বলছি চম্পা? আরে পাগলা, ধামালি করছি রে। মোর সঙ্গে এরকম ধামালি নাই করবি। রাজু, এ রাজু! আরে রামু! আরে তুই কখন আইলি, কোনো খবর তবর নাই দিজে? জরাতি পালি, নতুন বাইক কার? এ দুস, এটা মরে লাগে, কেইদিন রকম আগে কিনলি। সত্যি বলছি? আরে ভাই, তোকে কি মুই মিছা বাদ বলবো নাকি? তুই তো একদম কেরলামে থাকিকে বদলিয়ে হয়ে গেলি রকম লাগছে, মোর বাদ বিশ্বাসই নাই করছি। মোকে ভুল নাই বুঝবি রে রামু, মোর বহুত টেনশন হয়ে আছে। কি হইল তোর? চম্পাকে তোর সঙ্গে সাদি নাই দিব বলছে নাকি? নাই রে, হাতে লাল পয়সা একটাও নাই খে, সাদির বাদ কেরকম ভাববো? কি, এতনা দিন কেরলামে থাকিকে তুই কি করলি? করোনায় সব শেষ করে দিল রে রামু, লকডাউনের আগে লৈকে ভালেই টাকা গুটালি, বহুত টাকা গুটাই ঘর যাব ভাবি রহি। আরও লকডাউন লাগি গেল, কোম্পানি বন্ধ হয়ে গেল, হাতে থাকা টাকা খাতেলে আর ঘর ভাড়া দিতেলেই শেষ হয়ে গেল। পিছে কোম্পানি খুলল যদিও মানুষ কমাই দিল, হামদারকে কাম করতে নাই লাগে বলল, উপায় নাই পাই একেবারে ঘর চলে আইলি। তোর বাদ শুনে মনটা একদম বেয়াই লাগি গেল রে। এখন চম্পাথিনে মুই মুখ দেখাবো কিরকম, ওটাই ভাবিয়েছি। এতনা চিন্তা করতে না লাগে, তুই মানুষটা ভালে ভালে আইলি যখন, কিবা একটা তো ব্যবস্থা হবে। কি ব্যবস্থা হবে? আরো বাগানেই কাম করতে লাগবে, বাগানের হাজিরা টাকায় কি রকম চলবো? আরে বাগানে কামও করবি আর মোর রকম হাঁস মুরগিও পুষবি। হ্যাঁ মানে? তুই সব বুঝা পাবি, পয়লা মোর সঙ্গে তুই মোর ঘর চল তো, চল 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 তবে। এ বাবু কামাই! হ্যাঁ দেখ তো কে আসছে। রাজু! হ্যাঁ হ্যাঁ যাচ্ছি। আরে রাজু, তুই কখন আইলি? কাইলে আইলি। ও যা, থোড়া চাপা নিব না, ইয়াকে মুই হামদের মুরগি ফার্মটা দেখাই আনবো। হ্যাঁ হ্যাঁ হবে, চল চল। কেরকম লাগছে? বাপরে, এতনা মুরগি! এইসব বিকিলে তো বহুত টাকা পাবি, মোর তো মাথায় ঘুরাই যাচ্ছে। ঠিক আছে চল, চাপানি খাবো, চল চল। রামুর ঘরত উপস্থিত হয়ে রাজুয়ে
ৰামুৰ জীৱনৰ উত্তৰণৰ সকলো কথা জানিব পাৰিলে। ৰামুৰ বাগানৰ কামৰ লগতে কুকুৰা পালন, সুন্দৰ উপাৰ্জন আৰু পৰিয়ালৰ সুখ শান্তি দেখি ৰাজু অভিভূত হৈ পৰিল। ৰাজুৱে সিদ্ধান্ত ল'লে যে তেওঁ পশুপালন কৰিব। ৰামুৱে ৰাজুক উৎসাহ যোগালে জীৱনৰ বাটত পোৱা সকলো প্ৰত্যাহ্বানৰ মোকাবিলা কৰি আগবাঢ়ি যাবলৈ বুজনি দিলে। বিজ্ঞানসন্মত পশুপালনৰ বাবে যাৱতীয় দিহা পৰামৰ্শ আৰু সহায় সহযোগিতাৰ বাবে পিছদিনা ৰামুৱে ৰাজুক পশুপালন বিভাগৰ পশু চিকিৎসা বিষয়াৰ ওচৰলৈ লৈ গ'ল। আপোনাৰ আগ্ৰহটো দেখি ভাল লাগিছে, আমিতো সদায় আছোঁ আপোনালোকৰ কাৰণে। আৰু বৰ্তমান সময়ত এই হাঁহ কুকুৰা বা পশুপালন এইটো কেৱল হাত খৰচৰ বিষয়বস্তু হৈ থকা নাই, বিজ্ঞানসন্মতভাৱে এই কাম কৰি স্বাৱলম্বিতাৰ সুন্দৰ পথ বাছি ল'ব পাৰি। আৰু যিকোনো সাধাৰণ মানুহ এজনে নিজৰ মূল কামটোৰ লগতে ঘৰৰ পিছফালে হাঁহ কুকুৰা পালন কৰি ভাল উপাৰ্জন কৰিব পাৰে। হয় ছাৰ, এই ক্ষেত্ৰত ৰামুৱে সুন্দৰ কাম কৰি আছে। আৰে, ৰামুটো এতিয়া চাহ বাগানৰ ৰাইজৰ বাবে আদৰ্শৰ প্ৰতীক, আপোনালোকে ৰামুক অনুকৰণ কৰক। ছাৰ, মইতো যি পাইছোঁ আপোনালোকৰ সহায় সহযোগিতাৰ কাৰণেই পাইছোঁ। আৰে, আচল কথা হ'ল নিজৰ মনটো আৰু আগ্ৰহ। আগ্ৰহ থাকিলেহে এইবোৰ সম্ভৱ হ'ব। হয় ছাৰ, আপুনি একদম ঠিক কথা ক'লে। ৰামুৰ আদৰ্শেৰে অনুপ্ৰাণিত হৈ বাগানৰ কেইজনমান যুৱকে সেউজী পাম নামেৰে এটি আত্মসহায়ক গোট গঠন কৰিলে আৰু তেওঁলোকে সমূহীয়াভাৱে গাহৰি পালন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিলে। ৰামুৱে তেওঁলোকক আন্তৰিকতাৰে সহায় সহযোগিতা আগবঢ়াইছে, লগত থাকি অনুপ্ৰেৰণা যোগাইছে। ইতিমধ্যে ৰাজুৱে কুকুৰা পালন আৰম্ভ কৰিছে। কিছুদিনৰ পাছত ৰাজুৱে থলুৱা কুকুৰা বিক্ৰী কৰি উপাৰ্জনৰ পথত খোজ দিলে। ৰামুক সম্বৰ্ধনা জনোৱাৰ উদ্দেশ্যে গোটৰ সদস্যসকলে এখন সভা আহ্বান কৰিলে আৰু পশুপালন বিষয়াগৰাকীক সভালৈ আমন্ত্ৰণ জনালে। বিষয়া তথা ৰাইজৰ উপস্থিতিত ৰামুক সম্বৰ্ধনা জনোৱা হ'ল। ৰামু আৰু তেওঁৰ পত্নীয়ে বিষয়াগৰাকীলৈ কৃতজ্ঞতা জনাই ফুলাম গামোচাৰে সম্বৰ্ধনা জনালে। সকলোৰে বাবে যেন এক অনাবিল আনন্দৰ পৰিৱেশ, গীত গাই ঝুমুৰ নাচি সংকল্প লোৱাৰ পৰিৱেশ। পাৰান সে তো জগ জানে কত নৰ না
রাখল পারান সে তো জগ জানে পৰৱৰ্তী সময়ত ৰাজুৱে নিজাববীয়াকৈ এখন গাহৰি পাম আৰম্ভ কৰিলে। তেওঁৰ উপাৰ্জনৰ পথ সুগম হৈ পৰিল। চম্পা গৃহলক্ষ্মী হৈ ৰাজুৰ জীৱনলৈ আহিল।